অলপ দামবোৰ কৈ দিছোঁ, এইটো সৰু নহয়। গ'ল এই বস্তু দুটামান আহিছে, আনবক্সিং কৰোঁ। তাকে আহিছোঁ পিছফালে আগবঢ়াই মই যাব নাপায়, এটা টিলিঙা দেখোন। আৰু ইয়াৰ লগতে আহিছে হাইট, শুনিছেনে? এইটো এটা পেকেট, এইটো এটা কালি জান্তু ব্ৰাদাৰ যিটো দেখুৱাইছিলোঁ আপোনালোকে শ্বৰ্টত গৈ চাব পাৰিব। সেইটো নিচিনা পায় একেই, এইটো মাউণ্ট দেখিছে, ইয়াত এইটো চেষ্ট মাউণ্ট, ইয়াত এইটো এনেকৈ সোমাই যাব, সোমাই গ'ল। তাৰপিছত এইটো ইয়াত মাউণ্ট কৰিবলৈ, এইটো ইয়াত পিন্ধিব লাগিব, এইটো হ'ল চেষ্ট মাউণ্ট। দেখিছে, এইটো চেষ্ট মাউণ্ট। আৰু লগত আৰু আহিছে এইটো, এইটো হ'ল হেড মাউণ্ট। দেখিছে, এই তেনেকৈ লগাই ল'লে মূৰটো লগাই ল'ব পাৰিম। বঢ়িয়া নে কেনেকুৱা? বঢ়িয়া তো এইটো আহি গ'ল। টিলিঙাটো ফিটিং কৰোঁ বুলি ভাবিছোঁ, ফিটিং হ'ব নহ'ব চাব লাগিব। টিলিঙা হৈ গ'ল, এইবাৰ আমি লাইটটো লগাম। লাইটটো ফিটিং আমি ইয়াতে কৰিম। লাইটটোৰ কাৰণে এইটো টানি এইটো লগাই দিলে হৈ গ'ল, লাইটটো ফিটিং হৈ গ'ল। লাইটৰ কাৰণে আৰু এটা বস্তু দিছে, দেখিছে? এইটো ক'ত লগাব সেইটোহে বুজি নাই পোৱা। তাৰডালো বহুত দীঘল দেখোন, এইটো ইয়াতে লগাই দিওঁ। এইফালে লাগি গ'ল, যেতিয়া এইটো লগাই নথম তেতিয়া এইটো লাইট। লাইটটো ইয়াত অন অফ কৰে, ডাবল ক্লিক কৰিলে এইটো ৰাতি চাম। যেতিয়া লাইটটো খোলা থাকিব তেতিয়া মেনুৱেল যাম, যেতিয়া লাইটটো থাকিব ৰাতি। মজানে? কেনেকুৱা লাগিছে? মজা লাগিছে কিন্তু। লাইটটো 99,284 আনিছোঁ। লাইটটো এই কমতে পাইছোঁ, কিন্তু কেতিয়াবা দাম হৈ থাকে, আপোনালোকে চাই ল'ব। আৰু ইয়াৰ যেতিয়া বেলডাল লগাই দিছোঁ, বেলডাল পৰিছে আপোনাৰ 499, এনেই অৰিজিনেল দাম আপোনাৰ 1299-1300 টকা। ওপৰত মূৰটো এডাল দিছে। আৰু আপোনাৰ টিলিঙাটো যিটো আনিছিলোঁ, টিলিঙাটোৰ দাম 141 লৈছে, সৰু টিলিঙাটো। মজাই টিলিঙা, টিলিঙাটো নানা হ'লেও হৈছিলে, কিন্তু আনিলোঁ কেতিয়াবা বেটেৰীটো লাগি নাথাকিলে, মানে লাইটটো লাগি নাথাকিলে, ফোনটো নাথাকিব, তেতিয়া সেইটো কামত আহিব মেনুৱেলি। এইকেইটা আৰু এটা বস্তু আহিবলৈ আছে, পিছত দেখুৱাম আপোনালোকক। লাইট টেষ্টিং বন্ধ, খোলা, এইটো ল' ব্লিংক, ইমানখিনি পোহৰ পাব, পুৰা আন্ধাৰ ৰাস্তা, এইটো চব আন্ধাৰ।